কিন্তু বিয়া মাংস পিছাকে প্রথম ট্রাই করে চাও কেনেকুৱানো হৈছে। আজি আপোনালোকের মাজলে নতুন একটা ভিডিও লৈ আহিছো, এয়া গাহৰি মাংস। আজি মই মাংসটো সম্পূর্ণ তেল মা মশলা নিদিয়াকে বনাম। আহক তেতিয়া মই মাংসখিনি কাটি লওঁ। এইখন এখন নতুন দা আনিছো আজি বজাৰৰ পৰা কিনি, 300 টকা লৈছে। প্রথম আজি এইখন দায় মাংস কাটো। আহক, মই প্রায় মাংসটো আপোনাৰ গোটাকে আনো, কারণ নিজে কাটিলে আপোনাৰ নিজৰ পছন্দ মতে পিচটো বনাই লব পাৰে। বজাৰত কাটি দিলে কেতিয়াবা ডাঙৰো হয় কেতিয়াবা সৰুও হয়, সেইকাৰণে মই প্ৰায় মাংসটো নকটাকে আনো, গোটাই লৈ আহোঁ। এনেকুৱা চাইজ বনাইছো। ৰঙা মাংসটো বেছি আনিছো, বহুত বাঢ়ি গল দাম। আপোনালোকৰ ফালে কিমান দাম জনাবচোন কমেন্টত মোক। আমাৰ ইয়াত 300 টকা লাগি গল, অলপ দিনৰ আগলৈকে 260 টকা 270 টকা হৈ আছিলে। ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকে চাব, প্ৰথম পৰা শেষলৈকে কেনেকে গাহৰিটো বইল গাহৰি বনায় তেতিয়া আপোনালোকে সম্পূৰ্ণ ভালকে গম পাব। এয়া মোৰ মাংসখিনি সম্পূৰ্ণকে কাটি হৈ গল, একদম মিডিয়াম সাইজত কাটিছো, বৰ ডাঙৰকেও ৰখা নাইকিয়া। বৰ ডাঙৰকে ৰাখিলে মাংসটো ভিতৰলে সিজোতে টাইম লাগে, সেইকাৰণে মই এনেকুৱা সাইজত বনাইছো। এতিয়া জুইটো দপদপকে জ্বলি গল, এই কেৰাহীটো পাতি দিওঁ। কেৰাহীটো ভালকে গৰম কৰি ল'ব, প্ৰায় 3-4 মিনিট গৰম কৰিব। তাৰপা এতিয়া দেখিছে কোনো তেল দিয়া নাইকিয়া। এতিয়া গৰম হোৱাৰ পিছত মই মাংসখিনি ইয়াত দি দিম। ইয়াত মাংসখিনি দি দিছো, খালি মাংসখিনি এনেকে ৰাখি নথব, লৰাই থাকিব লাগিব। যিমানে লৰাব সিমানে তেলটো ওলাব মাংস পৰা। মই নিমখটো দি দিছো অকণমান, মই লাষ্টত বিলাহী দিবলৈও থওঁ। নিমখটো দি দিলে আপোনাৰ তেলটো বেছিকৈ ওলাব আৰু মাংসটো সিজাত অলপ সোনকাল হ'ব। গেছত তেল ওলাবলৈ আৰম্ভ কৰিছে, তেল নিদিয়াকৈ কেনেকৈ গাহৰি বইলকৈ ভাজি থাকোঁতে তেল ওলাই গৈছে, চব কেনেকৈ তেল ওলাইছে। এতিয়া মই পিঁয়াজ দি দিছোঁ, লগতে শুকান জলকীয়া আছিলে সেয়াও দি দিছোঁ তিনিটা। এতিয়া কেঁচা জলকীয়া পাঁচটা এয়া কাটি লৈছোঁ, ইয়াত দি দিছোঁ। এতিয়া আলু দুটা কাটি থোৱা আছিলে, আলুকেইটাও দি দিম। এতিয়া পিচি থোৱা আদা নহৰুখিনি দি দিছোঁ। আদা নহৰু আৰু কেঁচা জলকীয়া বৰ ধুনীয়া এটা গোন্ধ ওলাইছে। এতিয়া কাটি থোৱা এই বিলাহী তিনিটা দি দিম। এতিয়া ডাঙৰ চাইজৰ কোমোৰা পিচকে মই কাটি থৈছোঁ, ডাঙৰ ডাঙৰ পিচকে। এয়া মই কোমোৰা কেইচকল দি দিম, আপোনালোকেও দি চাব কোমোৰা দি কেনেকুৱা লাগে খাই। এতিয়া ভাপত সিজিবৰ কাৰণে মই মিনিমাম 4 মিনিট মই গাপ মাৰি থৈ দিম, কম জুই দিব খালি। এতিয়া আলু কোমোৰা চব সিজি গৈছে ধুনীয়াকে। এতিয়া মই ইয়াত পানীটো দিম, গৰম পানী দিব। এতিয়া পুৰা জুই দি গাপ মাৰি দিব লাগে। এতিয়া মই ধনিয়াটো হাতে ছিঙি দি দিম। মোৰ জিভাৰ পানী পৰি গৈছে, কেতিয়া খাওঁ কেতিয়া খাওঁ লাগিছে। এটা সুন্দৰ গোন্ধ ওলাইছে। মোৰ এতিয়া বইল মাংসটো সম্পূৰ্ণ ৰেডি হৈ গ'ল। এতিয়া বাঢ়ি ললোঁ, এতিয়া মই খাওঁ। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকে চাই যাওক। মোৰ ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি প্ৰথমবাৰলৈ চাইছে
সাবস্ক্রাইব কৰিবলে নাপাহৰিব ধন্যবাদ অতি সুন্দৰ তিনটো পিয়া মাংস পিছাকে প্ৰথম ট্ৰাই কৰি চাওঁ কেনেকুৱা অনু হৈছে মই বনোৱা দেই আপোনালোকেও এবাৰ বনাই চাব বহুত সুন্দৰ হৈছে কৈছো ন কবলৈ মোৰ ভাষা নাই বহুত সুন্দৰ হৈছে আপুনি খাই চাব তাৰপৰা মোক ক'ব কমেণ্ট কৰিব কোমোৰা পিচ খাওঁ জ্বলাও যথেষ্ট হৈছে মই লৈছিলো কিন্তু জলকীয়া মই নাখাওঁ কাৰণ যথেষ্ট জ্বলা হৈছে একদম জোখৰ পিচ হৈছে আৰু তাতে এটা কথা আপুনি মাংসটো সদায় চাই আনিবও জানিব লাগিব কাৰণ লোকেল গাহৰি আৰু চালনীৰ মাজত বহুত পাৰ্থক্য আছে এইটো এদিনীয়া মানুহে পটককৈ ধৰিব নোৱাৰে আজি মই খাচী আনিছিলো খাচী গাহৰি বা চৰ্বি এটুকুৰা খাওঁ
কমেন্ট কৰি জনাবচোন, মই বাৰু মানুহটোতকৈ বেছি ভাত খাওঁ নেকি।